মোর লগত যুক্তি তর্ক নকৰিব, আপোনালোকক জেলত ভৰাই দিম। পুনৰ খং উঠিল মন্ত্ৰী পীযুষ হাজৰিকাৰ। হেঙাবাৰীত নিচা মুক্তি কেন্দ্ৰত ছাডেন ভিজিট দি খং উঠিল মন্ত্ৰী পীযুষ হাজৰিকাৰ। দিলে ধমক, জেলত ভৰাই দিয়াৰ ভাবুকি প্ৰদান কৰিলে নিচা মুক্তি কেন্দ্ৰৰ সত্ৰাধিকাৰীক মন্ত্ৰী পীযুষ হাজৰিকাই। আৰু এবছৰে এইবোৰ নাটক কৰি আছে আপোনালোকে। আৰু এনেদৰে পুনৰবাৰ খং উঠা দেখা গ'ল মন্ত্ৰী পীযুষ হাজৰিকাৰ। ইয়াৰ পূৰ্বেও বহু ঠাইত নিচা মুক্তি কেন্দ্ৰত হঠাতে পৰিদৰ্শন কৰি খং উঠিছিল মন্ত্ৰী পীযুষ হাজৰিকাৰ। আৰু পুনৰবাৰ নিচা মুক্তি কেন্দ্ৰ পৰিদৰ্শন কৰি খং উঠিল মন্ত্ৰী পীযুষ হাজৰিকাৰ। মোৰ লগত যুক্তি তৰ্ক কৰিলে জেলত ভৰাই দিম আপোনালোকক। আৰু এনেদৰে নিচা মুক্তি কেন্দ্ৰৰ সত্ৰাধিকাৰীক ধমক লগালে মন্ত্ৰী পীযুষ হাজৰিকাই। এই মুহূৰ্তত সেই দৃশ্যাংশ আছে, সেই দৃশ্যাংশ আগবঢ়াইছো। বেঞ্চ লগাই বিচনা, এইটো আপোনালোকে নাটক কৰিব আহিছে, বেছি কৰিলে মই আপোনাৰ জেলত ভৰাই দিম।